নমস্কাৰ প্ৰিয় দৰ্শকসকল, জীৱনটোক বাৰু আপোনালোকে এটা ডাঙৰ অংক বুলি ভাবেনে? মই কিন্তু ভাবোঁ জীৱনটোক মই এটা ডাঙৰ অংক বুলি ভাবোঁ। যেনেকৈ এটা অংক কৰিবলৈ হ'লে অংকটোৰ আমি ফৰ্মুলা বুজিব লাগিব, অংকটো প্ৰতিটো ষ্টেপত আমি বুজি পাব লাগিব, শুদ্ধকৈ কৰিব লাগিব, কনচেনট্ৰেট কৰিব পাৰিব লাগিব, তেতিয়াহে আমাৰ অংকটো শুদ্ধ হ'ব। জীৱনটো কিন্তু আমি যদি অংক বুলি ভাবি লওঁ, তেতিয়া নিশ্চয় জীৱনটো আমাৰ অলপ হ'লেও সফল হ'ব। আপোনালোকে বাৰু ভাবেনে? প্ৰিয় দৰ্শকসকল, আপোনালোকে চাই আছে পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠান, আৰু মই প্ৰেজেণ্ট কৰিছোঁ ডক্টৰ ডলি বুঢ়াগোহাঁই। দৰ্শকসকল, আজি এই বিষয়বস্তুৰে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো নিশ্চয় ইণ্টাৰেষ্টিং হ'ব, শেষলৈ চাই থাকিব। যেনেকৈ আমি এটা অংক কৰোঁ, প্ৰতিটো ষ্টেপত আমি শুদ্ধকৈ কৰোঁ, জীৱনটো আমি অংক বুলি ভাবিলে ভাল হ'ব। মই কেইবাটাও এক্সাম্পলৰ সৈতে আপোনালোকক বুজাবলৈ যত্ন কৰিম। দৰ্শকসকল, বৰ্তমান বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নতিৰ লগে লগে মানুহৰ লাইফ এক্সপেক্টেঞ্চিটো বাঢ়ি গৈছে, বহুত বাঢ়ি গৈছে। আগতে যদি মানুহ 60-65 বছৰ জীয়াই আছিলে, 55 বছৰৰ বয়সতে মানুহ একেবাৰে বুঢ়াৰ নিচিনা হৈছিলে, আজিকালি কিন্তু মানুহ 80-90 জীয়াই থাকে। এনেকুৱা বহুতো মানুহ দেখিব যিসকলে সুন্দৰভাৱে 85-90-95 বয়সতো খোজকাঢ়ি যাব পাৰে। প্ৰিয় দৰ্শকসকল, এই যে সময়ৰ পৰিৱৰ্তনৰ লগে লগে চিকিৎসা বিজ্ঞানৰ পৰিৱৰ্তন হৈছে, মানুহৰ লাইফ এক্সপেক্টেঞ্চিটো বাঢ়িছে, কিন্তু আমি মানুহবিলাকে কিন্তু সেইকাৰণে যে এটা নতুন চিন্তাধাৰাৰে জীৱনটো আগবঢ়াব লাগিব, আমি বহুতে চিন্তা নকৰোঁ। আগতে কি কৰোঁ, আমাৰ মানে পঢ়া শুনা, বিয়া বাৰু, ল'ৰা ছোৱালী ডাঙৰ কৰিলোঁ, চাকৰি শেষ হ'ল, জীৱনটো শেষ হ'ল, অংকটো আমি সিমানতে থওঁ। এতিয়া কিন্তু অংকটো সিমানত থ'লে নহ'ব। এতিয়া ৰিটায়াৰমেণ্টৰ পিছতো মানুহ এজনে বা মাইকী মানুহ এগৰাকী বা মতা মানুহ এজন কেনেকৈ জীৱনটো পাৰ কৰিব, কাৰণ ৰিটায়াৰমেণ্টৰ পিছতো তেওঁ বহুত দিন জীয়াই থাকে বা জীয়াই থাকিব পাৰে, তাৰ কাৰণে তেওঁ কিন্তু কেলকুলেশ্যন কৰিব লাগিব। এতিয়া এই 60 যে, এই 60 যদি আমি স্বাস্থ্য, মন সকলোবিলাক ভালে ৰাখোঁ, সকলোবিলাক আমাৰ কাম কাজ যদি সুন্দৰভাৱে আমি কেলকুলেটিং হওঁ, অকণমান হিচাপ কৰি কাম কৰোঁ, তেতিয়াহ'লে 60 পিছত কিন্তু আমি মানে বৰ সুন্দৰকৈ থাকিব পাৰিম। সেইকাৰণে আজিকালি বিদেশত কয় যে লাইফ ষ্টাৰ্টছ আফটাৰ 60, 60 বয়সৰ পৰাহে আপোনাৰ লাইফটো ষ্টাৰ্ট হ'ব। যে বিয়া পতাৰ পিছতে আপোনাৰ লাইফ ষ্টাৰ্ট হ'ব সেইটো নহয়। আৰু এইটো কাৰণে কয় 60 পিছত লাইফ ষ্টাৰ্ট হ'ব, কাৰণ 60লৈকে এজন মানুহ কি হয়, অভিজ্ঞতাৰে পৰিপক্ক হৈ উঠে। তেওঁ বিভিন্ন অভিজ্ঞতাৰে তেওঁৰ ব্যক্তিত্ব পৰিপক্ক হৈ উঠে, আৰু তাৰপিছতহে আচলতে তেওঁ সমাজক দিব পৰা তেওঁৰ বহুতো গুণ ডেভেলপ হয়। কিন্তু সেইখিনি সময়তে আমি মানুহবিলাকে কি কৰোঁ, 60 পিছত এজন নিজৰ পিতৃ মাতৃ বা মানুহজনে নিজৰে এনেকুৱা ধৰণৰ মনোভাৱ, তেওঁ নিজকে বন্ধ কুঠৰীৰ মাজত বন্দী কৰি লয়। গোটেই কেলকুলেশ্যন তেওঁ এই 60 ভুল কৰিলে। যিমান তেওঁ ইনকাম কৰিলে, সেই ইনকামখিনি ৰাখিব নাজানিলে, ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ ক্ষেত্ৰত আৰম্ভ কৰি বেংকত ডেপজিট কৰালৈকে তেওঁ কিন্তু এটা ৰং কেলকুলেশ্যন কৰি থয়। সেইকাৰণে ল'ৰা ছোৱালীও 60 পিছত তেওঁ কিন্তু নমনা হয়, সেই ৰং কেলকুলেশ্যন। তাৰপিছত আহিলে যৌৱন অৱস্থাত ধৰোঁ, আমাৰ ল'ৰা ছোৱালীবিলাক, উঠি অহা ল'ৰা ছোৱালীবিলাকৰ কথা কওঁ। এতিয়া 80 যদি জীয়াই থাকে এজন মানুহ, যে এজন মানুহ 80-90 জীয়াই থাকিব পাৰে, এতিয়া এজন ল'ৰা বা এজনী ছোৱালী, তেওঁলোকে যদি পঢ়া শুনা শেষ নকৰি, তেওঁলোকে যদি 18-19-14-15 বয়সতে বিয়া সোমাই যায়, সেইটো এটা বহুত ৰং কেলকুলেশ্যন। কাৰণ এটা ল'ৰাই ধৰি ল'লোঁ 20 বয়সতে বিয়া পাতিলে, কিন্তু তেওঁ এষ্টাব্লিছ নোহোৱাকৈ বিয়া পাতিলে, 20 বিয়া পাতিলে, তাৰপিছত কিমান থাকিলে, 20 গ'লে 80-60 থাকিলে। গতিকে যিহেতু 20 এটা ল'ৰা বা এজনী ছোৱালী এষ্টাব্লিছ নহয়, গতিকে তেওঁলোকে কি কৰিব লাগিব, 60 বয়স কষ্টত কটাব লাগিব। 60 হয়তো তেওঁৰ জীৱনটো নেযাবই, যিমান দিন থাকে ষ্ট্ৰাগল কৰি কৰি তেওঁ জীৱনত আগবাঢ়িব লাগিব। গতিকে সেইটো তেওঁ মানে বয়স নোহোৱাকৈ বিয়া পতাটো তেওঁ এটা ৰং কেলকুলেশ্যন।
চাকৰি নোহোৱাকৈ বিয়া পতাটো এটা ৰং কেলকুলেশ্যন। অঁ, মানুহ হিচাপে আমাৰ মানুহৰ কেতিয়াবা ভুল হৈ যাব পাৰে। ধৰি লওক, এটা ল'ৰা এজনী ছোৱালীক কম বয়সতে বিয়া পাতি দিলে, তাৰপিছত কিন্তু তেওঁলোকে দুইজনে সংসাৰ চলাব নোৱাৰাৰ কাৰণে যদি কাজিয়া কৰি থাকে, তেতিয়াহ'লে আৰু এটা ৰং ষ্টেপ হ'ব অংকটো, তেতিয়াহ'লে অংকটোত আৰু ৰং ষ্টেপ কৰিব, দুয়োটাই কাজিয়া লাগি লাগি নিজৰ জীৱন শেষ কৰি দিব। তাৰপিছত অলপ দিনৰ পিছত ডাইভৰ্চ হ'ব, বহুত কিবা কিবি হ'ব। তাৰ সলনি বিয়া পতাৰ, ধৰি লওক ভুল কৰি পালে, বিয়াই পাতিলে, তাৰপিছত দুয়োজনে আলোচনা কৰি, যদি মাক দেউতাকৰ ক্ষমতা থাকে, যদি শহুৰেক শাহুৰেকৰ ক্ষমতা থাকে, তেতিয়াহ'লে দুয়োটা পৰিয়ালে আলোচনা কৰি ল'ৰা ছোৱালী দুটাক আকৌ জীৱনত আগবঢ়াই নিবলৈ তেওঁলোকক পঢ়া শুনা কৰিব দিব লাগে। পঢ়া শুনা কৰিব নোৱাৰিলেও কৰ্মত তেওঁলোকক নিয়োজিত কৰি দিব লাগে। তেনেকৈ জীৱনত ৰং ষ্টেপ হ'ব পাৰে, কিন্তু সেই ৰং ষ্টেপো আকৌ শুধৰাই ল'ব লাগিব। সেই ৰং ষ্টেপত আকৌ নতুন ফৰ্মুলা পুট কৰি পেলাই আপুনি বেলেগ ধৰণে অংকটো ছল্ভ কৰিবলৈ যত্ন কৰিব লাগিব। গতিকে সেইকাৰণে কওঁ, লাইফ ইজ এ মানে মেথমেটিক্স। যদি আমি শুদ্ধকৈ কেলকুলেশ্যন কৰোঁ, নিশ্চয় আমি জীৱনত প্ৰতিটো ক্ষেত্ৰতে আমি কি কৰিম, আমি জীয়াই থকাৰ পথ বিচাৰি পাম, আমি নিজকে আগুৱাই নিয়াৰ পথ বিচাৰি পাম। কিছুমান ল'ৰা ছোৱালী আছে, কিছুমান মানুহ আছে যে অংকটো ভুল কৰাৰ কাৰণে তেওঁলোকে আৰু জীৱনত আগবাঢ়িব নোৱাৰে, তেওঁলোকে ছুইচাইড কৰি দিয়ে, তেওঁলোকে পাগল হৈ যায়, তেওঁলোকে ৰাস্তাই ঘাটে ঘূৰি ফুৰে বুঢ়া পিতৃ মাতৃ নিজৰ লাইফৰ ৰং কেলকুলেশ্যনৰ কাৰণে। ঠিক আছে প্ৰিয় দৰ্শকসকল, ভিডিঅ'টো যদি ভাল লাগিল, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।